আপুনি এই বিষয়ে জানেনে? যেতিয়া এগৰাকী মহিলা গৰ্ভৱতী হয়, সেইদিনাৰ পৰা আগন্তুক এহেজাৰ দিনলৈ প্ৰথমতে সেই মহিলা আৰু পিছত মহিলা আৰু শিশুৰ কেনেদৰে যত্ন ল'ব লাগে তেন্তে বলক মই আপোনালোকক বিতংভাৱে কওঁ এহেজাৰ দিনৰ গুৰুত্বৰ বিষয়ে। আৰু ইয়াৰ লগতে আপোনাক এইটোও কওঁ যে এই সময়ছোৱাত আপুনি কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে। কি কথা আছিল? মাহেকীয়া ধৰ্ম ৰৈ যোৱাৰ বাবে আশা বাইদেউৰ লগত ইয়ালৈ আহিছো। কিমান দিন বাঢ়িছে? এক ডেৰ মাহ হৈ গ'ল। ভাল কথা, যদি হোৱা নাই তেতিয়াহ'লে আমিতো পৰীক্ষা কৰিব লাগিব। এয়া হৈছে নিশ্চয় কিট, ইয়াৰ যোগেদি আমি প্ৰস্ৰাৱ পৰীক্ষা কৰিম। ইয়াত দুটা দুবাৰ প্ৰস্ৰাৱ দিলে আমি গম পাম এটা লাইন আহিলে নিগেটিভ হয় আৰু দুটা লাইন আহিলে পজিটিভ হয়। তেতিয়া গম পাব গৰ্ভৱতী হয় নে নহয়। গৰ্ভধাৰণ হোৱাৰে পৰা শিশুৰ দুবছৰ হোৱালৈ এই সময় বৰ গুৰুত্বপূৰ্ণ হয়। এই সময়খিনিকে আমি হাজাৰ দিন বুলি কওঁ। এই হাজাৰ দিনতে শিশু এটিৰ শৰীৰ আৰু মগজুৰ বিকাশ হয়। প্ৰসৱৰ পূৰ্বে শিশু গৰ্ভত মাকৰ ওপৰতেই নিৰ্ভৰশীল হয়। গৰ্ভধাৰণ কৰাৰ লগে লগেই নিজৰ ওচৰৰ উপস্বাস্থ্য কেন্দ্ৰত পঞ্জীকৰণ কৰাওক। পঞ্জীকৰণ কৰাৰ ফলত আপুনি চৰকাৰৰ দ্বাৰা দিয়া বিভিন্ন প্ৰকাৰৰ সুবিধাৰ লাভ উঠাব পাৰিব। উপস্বাস্থ্য কেন্দ্ৰলৈ গৈ অতি কমেও চাৰিবাৰ প্ৰসৱৰ পূৰ্বৰ পৰীক্ষা বা ANC পৰীক্ষা কৰাব লাগে। এই পৰীক্ষাৰ সময়ত মাক আৰু শিশুৰ বিকাশৰ ওপৰত ধ্যান দিয়া হয়। যদি মাক আৰু শিশুৰ কিবা বিপদৰ লক্ষণ থাকে, এই পৰীক্ষাসমূহৰ দ্বাৰা ইয়াক চিনাক্ত কৰিব পাৰি আৰু সোনকালেই তাৰ চিকিৎসাও কৰিব পাৰি। উপস্বাস্থ্য কেন্দ্ৰত মাকক পুষ্টিকৰ আহাৰ আৰু তথ্য জনোৱা হয়, যাৰ দ্বাৰা শিশুৰ ভালদৰে বিকাশ হয়, কিয়নো গৰ্ভত থকা শিশুৱে মাকৰ পৰাই আহাৰ লাভ কৰে। চাৰি মাহৰ পৰাই আইৰণৰ টেবলেট খোৱা আৰম্ভ কৰক আৰু গোটেই গৰ্ভাৱস্থাৰ সময়ছোৱাত আইৰণৰ টেবলেট খাই থাকক। ইয়াৰ ফলত শিশুৰ লগত তেজৰ সম্বন্ধ হয় আৰু আপোনাৰ শৰীৰ প্ৰসৱৰ বাবে সাজু হয়। যেতিয়া প্ৰসৱৰ সময় আহে তেতিয়া নিজৰ শিশুৰ বাবে ঘৰ নহয় চিকিৎসালয়কহে নিৰ্বাচন কৰক। আৰু চিকিৎসালয়ৰ নাৰ্ছেতো মোক ভালদৰে শিকাই দিছিল যে শিশুক স্তনপান কেনেদৰে কৰাব লাগে। আৰু মই হালধীয়া দাঁত গাখীৰো সন্তানক খুৱাবলৈ আৰম্ভ কৰি দিছিলোঁ। আৰু এই সময়তে মোৰ সন্তানৰ প্ৰথম টীকাকৰণো চিকিৎসালয়তে হৈ গ'ল। প্ৰসৱৰ পিছত মাকে শিশুটোৰ ছয় মাহ হোৱালে কেৱল নিজৰে গাখীৰ খুৱাব লাগে, পানীও খুৱাব নালাগে। ইয়াৰ ফলত শিশু স্বাস্থ্যৱান হয়। শিশুৰ ছমাহ পূৰা হোৱাৰে পৰা দুই বছৰলৈ শিশুটিক মাকৰ গাখীৰৰ লগতে ঘৰত বনোৱা খাদ্য মিহলি কৰি খুৱাব লাগে। যেনে এতিয়া বাৰীৰ পৰা সেউজীয়া পাচলি আনি মই মোৰ মুনিৰ কাৰণে খিচিৰি ৰান্ধিম। ফল আৰু পাচলি মিহলি কৰি খুওৱাৰ লগতে আপুনি কেতিয়াবা সিজোৱা দাইলৰ সৈতে ৰুটি, চাউল বা কণী মিলাইও খুৱাব পাৰে। ইয়াৰ ফলত শিশু চোকা মগজুৰ আৰু স্বাস্থ্যৱান হয়। যেতিয়া শিশু এটা ডাঙৰ হৈ আহে উপৰুৱা আহাৰৰ পৰিমাণো বঢ়াব লাগে। শিশু এটিক কি আৰু কিমান পৰিমাণৰ আহাৰ দিব লাগে ইয়াৰ তথ্য আপুনি ওচৰৰ উপস্বাস্থ্য কেন্দ্ৰৰ পৰা ল'ব পাৰে। কিন্তু কিছুমান বেমাৰৰ বাবে হস্পিটেলত টীকাকৰণ কৰাব লাগিব। ইয়াৰ ফলত শিশু সুস্থ আৰু স্বাস্থ্যৱান হ'ব। এতিয়া আপুনি বুজিলেনে এই হাজাৰ দিনৰ গুৰুত্ব? এতিয়া মই যাওঁ আৰু আশা কৰিছো এই গোটেই কথাখিনি আপোনালোকে মানি চলিব আৰু ইয়াক আদৰি ল'ব। নমস্কাৰ।